মই কলিতা পুলিশক চিনি পোৱা নাই তোৰ মই নাম নাজনো তোৰ মাক পাগুঞ্জত পাণ্ডু মালিকা হাতাগাৰু বাস্তান চাইক মাক ঘৰৰ পৰা তোমাক জিৰণিয়ে নিদিয়ে মাহঁতৰ নহয় মই নথকা অৱস্থাত অ সন্ধ্যা তুমি ইমান কষ্ট নকৰিবা আকৌ অ মাই গড এইটো তুমি কি বেমাৰ দিলা বিয়াত কষ্ট পাইছো গান উঠিলে ভালে দেহাটো খুৱাই যাব তাতে খৰচ আছে নহয় চাবোন তেল শ্বেম্পু হেৰি তাৰমানে আপুনিও গান উঠোৱে নেকি নাই নাই ভাড়াঘৰ উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত